বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলোৰে ভালে আছে চাগে আজি মই লকডাউনৰ সময়ত কি বনাই ইউটিউবত আপলোড কৰিলোঁ তাকে পুনৰবাৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকে দিনবোৰ কেনেকৈ পাৰ কৰিছে জনাবচোন আজিৰ পৰা প্ৰায় 2 মাহৰ আগত ইউটিউবত ভিডিঅ' দিবলৈ আৰম্ভ কৰিলোঁ আৰু মই আশা কৰাই নাছিলোঁ আপোনালোকে যে ইমান কম সময়ৰ ভিতৰত ইমান মৰম আৰু সাপোৰ্ট দিছে আশা কৰোঁ আগলৈ দি থাকিব অৱশ্যে মই এতিয়া ইউটিউব চেনেল প্ৰফেশ্যনেল হিচাপে ল'ব বিচাৰিছোঁ আৰু মোৰ ভিডিঅ'বোৰ চাই কেনে লাগে জনাবচোন যদি ভাল লাগে চেনেলটো সাবস্ক্ৰাইব এণ্ড লাইক কৰি দিব আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব Bandung kuna